এই মুহূর্তে দিব বিচাৰিছো এটা হুকাবহ খবর। লক্ষীমপুৰত সংঘটিত হৈছে এটা মর্মান্তিক ঘটনা। ককাকৰ গাড়ীৰ চেপাত প্ৰাণ গৈছে এগৰাকী নাতিনী, আৰু নাতিনীগৰাকীৰ বয়স আছিল 8 বছৰ। আৰু লক্ষীমপুৰৰ কৰোণাবাৰীত সংঘটিত হৈছে এই হুকাবহ ঘটনাটো। মালভর্তি এখন বাহন পিছুৱাই আহোঁতেই বাহনখনৰ তলত সোমাল নাতিনী, আৰু বাহনৰ চেপাত থিতাতে নিহত হৈছে 8 বছৰীয়া কণমানি সাদিয়া বেগম। ককাকৰ বাহন দেখি দৌৰি গৈছিল কণমানি সাদিয়া, আৰু বাহনখন পিছুৱাই আহোঁতেই বাহনৰ তলত পৰি কৰুণ মৃত্যুক সাৱতিলে কণমানি সাদিয়াই। আৰু এই করুণ ঘটনা এক মর্মান্তিক ঘটনা বলে কব লাগিব। লক্ষীমপুৰৰ কৰোণাবাৰীত সংঘটিত হৈছে এই মর্মান্তিক ঘটনাটো। ককাকৰ গাড়ীৰ চেপাতে প্ৰাণ গ'ল এগৰাকী 8 বছৰীয়া নাতিনীৰ। আৰু ইতিমধ্যে কণমানিজনীৰ মৃত্যুত শোকৰ ছাঁ পৰিছে, আৰু লক্ষীমপুৰৰ কৰোণাবাৰীতে সেই সংঘটিত হৈছে এই করুণ ঘটনাটো। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এইগৰাকী হৈছে কণমানি 8 বছৰীয়া সাদিয়া বেগম, আৰু সাদিয়া বেগম থিতাতে নিহত হৈছে, আজি এক করুণ মৃত্যুক সাৱতি লৈছে। ককাকে মালভর্তি বাহন বেগ কৰি আহোঁতেই বাহনৰ তলত সোমাল নাতিনী, আৰু ককাকৰ বাহন দেখি ককাকৰ ওচৰলৈ দৌৰি গৈছিল কণমানি সাদিয়া বেগম। আৰু সেই সময়তে পিছুৱাই আনিছিল বাহনখন ককাকৰ বাহন দেখি দৌৰি যোৱা কণমানি সাদিয়া বাহনৰ তলতে সোমাই পৰিল, আৰু বাহনৰ তলত সোমাই করুণ মৃত্যুক সাৱতিলে 8 বছৰীয়া কণমানি সাদিয়া বেগমে। ইতিমধ্যে পৰিয়ালত এক শোকৰ ছাঁ পৰিছে, আৰু সমগ্ৰ অঞ্চলজুৰি সাদিয়াৰ মৃত্যুত শোকৰ ছাঁ পৰিছে। ঠাল্লা হৈ আছে, আমি ওলাই আহিছোঁ। ওলাই আহি পেলাই চাইছোঁ আমাৰ বাচ্চাটো এনেকৈ নাকে মুখে খানাৰে তেজ ওলাই আছে, তেজ ওলাই আছে। তেতিয়া ইহঁতে ক'লে যে গাড়ী পূৰা স্পীডত গাড়ীটো আহিছিলে, পূৰা লোড আছিলে গাড়ীটো। গাড়ীটো এই কালভাৰ্টখনত, এইটো এটা কালভাৰ্ট আছে, কালভাৰ্টখনত গাড়ীখন উঠা নাই, কিন্তু কালভাৰ্টখনত গাড়ীখন উঠা নাই, গাড়ীখন বেগ আহিলে। ইয়াত ল'ৰা ছোৱালী কেইবাটাও আছিলে, পিছফালে দৌৰি গ'ল সিহঁতে কোৱা কথাটো। আকৌ গাড়ীখন বেগত আহিছে, সি তলত পৰি গ'ল। আকৌ গাড়ীখন বেগ সি তলত পৰি গ'ল, আকৌ গাড়ীখন আগফালে দিছে। হ্যাঁ, আকৌ গাড়ীখন আগফালে যেতিয়া লৈ গ'ল, সি গম পোৱা নাই, পিছফালে চিঞৰ বাকৰ হ'ল। তেতিয়া সি গাড়ীখন তাত ৰখাই তাৰপিছত চাবলৈ আহিলে সিহঁতৰ কথামতে। কিন্তু এনেকৈ সিহঁতৰ কথামতেতো গাড়ীখন একবাৰ পিছে বেগ হৈ আহিলে, আৰু একবাৰ আগফালে গ'লে বাচ্চাটো চেপেটা হৈ। গাড়ীখন যেতিয়া ইয়াৰ আপোনাৰ লালুকৰ পৰা আহিছে, তাত গাড়ীখনত মাল লোট এটা কালবাট আছে, কালবাটত গাড়ীখন নুঠে। মহম্মদ ইদ্দিছালিয়া গাড়ীখন চলাইছে, যেতিয়া এই ইদ্দিছালিয়া যেতিয়া গাড়ীখন চলাইছে, গাড়ীখন নুঠে, ৰৈ গ'ল। তেতিয়া গাড়ীখন লাহেকৈ বেগত দিছে, যেতিয়া বেগত দিছে এই ছোৱালীটো যে পিছত আছিলে তেখেতে দেখা নাই, নেদেখাত গাড়ীৰ চকাৰ তলত পৰিল। জুকি হয় তেওঁ নাতি।